আছো আর দুইজনী আপনার আহি আছো আমি এটা নিখেটিংৰ ফালে যেটা আপনার নিখেটিংলে অহা বহুত দিন হল আপনার ইতিমধ্যে বহুতে নিখেটিংত থাকা শিবদৌলর বিষয়ে একটু গম পাইছে গতি দুইজনী আহিছে আপনার শিবদৌলে বলিয়ে আর এখানে আপনাদের সঙ্গে ভাবিছে মানে এবার কি মারি লোক ইমান বেশি গরম হয় মানে গরমের কোনো উপায় নাই আর কেন মজা নাই এফালে আপোনাৰ আহি যেতিয়া প্ৰথমতে ইয়াৰ পৰা চাকি বন্তি লৈ লৈছোঁ ইয়াত শৰাই দিম বুলি ভবা নাই আমাক সৰু গছ দিলে হ'ব দেই সৰু দুগছ দিব চাকি মন্দিৰ কেইটা বজালৈ খোলা থাকে চাৰে পাঁচটা ছটালৈকে থাকে তাৰপিছত বন্ধ কৰি দিয়া হয় আৰু ৰাতিপুৱা কেইটাত খোলে চাৰে ছটা সাতটাত খোলা হয় যিহেতু আমি মানে আহি পোৱা অকণমান দেৰি হ'ল আমি বেলেগ এটা কামতো ওলাই আহিছিলোঁ আপোনাৰ গতিকে ভাবিলোঁ মন্দিৰলৈ পাক এটা মাৰি যাওঁ আৰু ইয়াৰ পৰিৱেশটো মই ধুনীয়াকৈ দেখুৱাই দিওঁ আৰু শিৱ মন্দিৰ বুলি ক'লে মানে শিৱদৌল বুলি ক'লে নিগেটিঙৰ সকলোৱে এটা বস্তু গম পাই যে ইয়াত বান্দৰ বহুত বেছি থাকে গতিকে আপোনাৰ চাকি ধূপ সকলোৱে এইদৰে হাততে লৈ ল'বলৈ কৈছে দাদাজনে কৈছে মানে বান্দৰৰ কাৰণে নিব নোৱাৰিম ন বান্দৰৰ কাৰণে যিটো নিব পৰা নাযাব সেই গতিকে আপোনাৰ চাকি ধূপ আমি সকলোবোৰ এইদৰে লৈ লৈছোঁ আৰু এইফালে বান্দৰ দেখিছে নহয় আপোনাৰ মানে আহিয়ে গ'ল ভয়ো লাগিছে মানে একো নকৰে সৰু সৰু বান্দৰৰ উৎপাতত আপুনি বস্তু হাতত একো বস্তু উলিয়াই আনিব নোৱাৰে গতিকে আমি চাকি বন্তি আপোনাৰ সকলো বেগৰ ভিতৰতে ভৰাই ল'লোঁ আৰু বান্দৰ আমাৰ গালৈকে জুপিয়াই আহিছিলে প্ৰথমতে আহিয়ে দেখিছে নহয় পূৰা যিটো আপোনাৰ শিৱদৌলত মানে ভক্ত হিচাপে থাকে ইয়াত বান্দৰ গতিকে বান্দৰৰ সমাগম বহুত বেছি চাৰিওফালে কেৱল বান্দৰে বান্দৰ মানে উঠি আহোঁতে আমাক অকণমানকে এটেক কৰিছিলে মানে যেতিয়া চাকি কিনিছিলোঁ আৰু এইফালে এতিয়া প্ৰথমতে ওপৰ ফালে উঠি যাওঁ আৰু ইয়াৰ পৰিৱেশটো কেনেকুৱা কি আপোনালোক যিসকল আহিছে সেইটো নিশ্চয় গম পায় আৰু যিসকল অহা নাই তেওঁলোকে যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব কিন্তু আমাৰ গোলাঘাটৰ আপোনাৰ যি দেৰগাঁৱত অৱস্থিত এই শিৱ মন্দিৰ ভাগৰ বিষয়ে অৰ্থাৎ শিৱদৌলৰ বিষয়ে যাতে সকলোৱে গম পায় ইতিমধ্যে হয়তো গম নাপাবলগীয়া মই ভাবোঁ কোনো নাই সকলোৱে গম পায়েই মই আজি প্ৰায় মানে আপোনাৰ 4-5 বছৰ আগতে আহিছিলোঁ নেকি মনত নাই আপোনাৰ কেতিয়া আহিছিলোঁ কিন্তু তেতিয়া বহুত বেছি বান্দৰ আছিলে আৰু এইফালে দেখিছে বান্দৰে উপনিও চাই আছে ইয়ালৈ উঠি যাবৰ বাবে আৰু এটা ৰাস্তা আছে যিটো হয় জেগালৈকে আপোনাৰ স্কুটি বাইক সকলোবোৰ যাব কিন্তু আপোনাৰ যেতিয়া ভগৱানৰ ওচৰলৈ অহা হয় এইদৰে আপোনাৰ খোজকাঢ়ি নগ'লে হয়তো সফল হোৱা যেন নালাগে সেই গতিকে আমি আপোনাৰ খোজকাঢ়ি আহি আছোঁ কেনেকুৱা লাগিছে মজা লাগিছে ভাগৰ বেয়া লাগিছে আৰু এইফালে বান্দৰ চাওকচোন ইমান বেছি ধুনীয়াকৈ পোৱালি পোৱালি একদম ধুনীয়াকৈ পৰিয়াল সহ পৰিয়াল বহি আছে আৰু এইফালে মন্দিৰৰ আপোনাৰ দৃশ্যাংশ চাওকচোন মানে মন্দিৰভাগ ইমান বেছি ধুনীয়া লাগিছে সঁচাকৈয়ে আমি যেতিয়া যিকোনো মন্দিৰৰ ভিতৰৰ ফালে সোমাই যাওঁ অৰ্থাৎ আমি যেতিয়া প্ৰথম গেটখনৰ ওচৰ পাওঁগৈ তেতিয়া হয়তো আমাৰ গাটো মানে বহুত বেছি বেলেগ লাগে আমি বেলেগ জেগালৈ গ'লে হয়তো আমাৰ সেইটো ফিল নহয় যেতিয়া আমি এভাগ মন্দিৰৰ ভিতৰৰ ফালে সোমাই যাওঁ তেতিয়া আমাৰ গাটো সঁচাকৈয়ে বহুত বেছি বেলেগ লাগে মানে মই মোৰ নিজৰ ক্ষেত্ৰত কৈছোঁ গাটো মানে কেনেকুৱা লাগে মই হয়তো আপোনালোকক বুজাব নোৱাৰিম মোৰ নিচিনা হয়তো আপোনালোকে কৰোঁ হয় মনটো বহুত বেছি মুকলি মুকলি লাগে সেই গতিকে এই মানে শিৱদৌলৰ ভিতৰৰ ফালে আহিও মোৰ মনটো বহুত বেছি ভাল লাগিছিলে আৰু এই মন্দিৰভাগৰ এটা বস্তু বহুত বেছি ভাল লাগে মানে এই মন্দিৰভাগত আপোনাৰ ভক্তৰ সমাগম হয়তো অহৰহ ঘটিয়ে থাকে আৰু তাৰ উপৰিও বহু ভক্তই আপোনাৰ বান্দৰক দিবৰ বাবে খাদ্য লৈ আহে আৰু এইফালে দাদাজন যে দেখিছে তেওঁ ধুনীয়াকৈ কল কাটি লৈ আহিছিলে আৰু এইফালে ইয়াত যিহেতু আপোনাৰ 4 ভাগ মন্দিৰ একেলগে আছে আপোনাৰ আছে বিষ্ণু মন্দিৰ গণেশ মন্দিৰ সূৰ্য মন্দিৰ আৰু দুৰ্গা মন্দিৰ আৰু এইফালে এয়া হৈছে দুৰ্গা মন্দিৰ মই যাওঁতে যিহেতু ইয়াত পূজাৰী নাছিলে সেই গতিকে বন্ধ হৈ আছিলে জানিব পৰা মতে ঐতিহাসিক তথ্য অনুসৰি আপোনাৰ মানে নিঘেৰিটিং যি শিৱদৌল আছে সেই শিৱদৌল প্ৰথমবাৰৰ বাবে কছাৰীসকলে নিৰ্মাণ কৰিছিলে খ্ৰীষ্টপূৰ্ব আপোনাৰ প্ৰায় 8ম-9ম শতিকাত কিন্তু পাছলৈ এই মন্দিৰভাগ আপোনাৰ প্ৰাকৃতিক দুৰ্যোগে ধ্বংস কৰি দিয়ে যাৰ ফলত মন্দিৰভাগ পুনৰ নিৰ্মাণ কৰিবলগীয়া হয় আৰু সেই পুনৰ নিৰ্মাণ কৰিছিলে আপোনাৰ স্বৰ্গদেউ ৰাজেশ্বৰ সিংহই গতিকে ইমান বেছি ধুনীয়াকৈ মন্দিৰভাগ নিৰ্মাণ কৰিলে যে বৰ্তমান সময়তো ইয়াত অহৰহ ভক্তৰ সমাগম ঘটিয়ে থাকে আমি হয়তো সকলোৱে মন্দিৰ নাইবা মছজিদক এটা বিশ্বাস হিচাপে লওঁ আৰু সেই বিশ্বাসে আমাৰ মনত আনন্দ দিয়ে আৰু তাৰ লগতে আমি যি মনৰ আশা লৈ মন্দিৰলৈ বুলি আগবাঢ়ি যাওঁ সেই মনৰ কামনা ভগৱানে আমাৰ পূৰণ কৰিবলৈ চেষ্টা কৰে আৰু এইফালে আপোনালোকে মন্দিৰৰ চাৰিওফালে পৰিৱেশটো দেখিছে চাৰিওফালে বহুত বেছি গছ গছনি আছে আৰু ইয়াত জীৱ জন্তুৰ নামত ইয়াত আপোনালোকে বান্দৰৰ বাহিৰে হয়তো বেলেগ একো দেখিবলৈ নাপাব গতিকে আপোনালোক যিসকল অহা নাই আপোনালোকে এবাৰ আহি চাব আপোনালোকৰ মনটো মোৰ লগতে বহুত বেছি মুকলি মুকলি লাগিব আৰু লগতে আপোনালোকৰ যদি কিবা মনৰ আশা আছে মই ভাবোঁ ভগৱানে মানে আপোনালোকৰ মনৰ কামনা পূৰণ কৰিব আৰু এইফালে আমি যিটো ফুড লৈ আহিছিলোঁ আৰু লগৰগৰাকী ফুড গুচিয়ে গ'ল তাই কৈছে মই মানে ঘামতে আপোনাৰ ফুড মোহাৰি পেলালে গতিকে যি কি নহওক আজি ভিডিঅ'টো বহুত বেছি দীঘলীয়াও নকৰোঁ আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে শেষত কমেণ্ট এটা কৰি জনাব নাপাহৰিব আজিলৈ আহিলোঁ দেই বাই বাই